ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ৰাজ্যিক বিজেপিৰ সাপ্তাহিক কাৰ্যসূচী। 18 জানুৱাৰীৰ পৰা 25 জানুৱাৰীলৈ বিজেপিৰ ধাৰাবাহিক কাৰ্যসূচী। 18 জানুৱাৰীৰ পৰা প্ৰথম 4 দিন ধৰ্মীয় স্থানত স্বচ্ছ তীৰ্থ উৎসৱ। সাজু হৈছে অযোধ্যা, সাজু হৈছে সমগ্ৰ দেশৰ লগতে অসমো। 22 জানুৱাৰী 2024 প্ৰাণ প্ৰতিষ্ঠা হ'ব অযোধ্যাত ৰাম মন্দিৰৰ, আৰু তাৰ বাবে এতিয়া অধীৰ অপেক্ষাত প্ৰতীক্ষাৰত প্ৰতিগৰাকী। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কাৰ্যসূচীৰ সমান্তৰালকৈ ৰাজ্যিক বিজেপিয়ে গ্ৰহণ কৰিছে দীঘলীয়া কাৰ্যসূচী। সেই অনুসৰি বৃহস্পতিবাৰৰ পৰা আগন্তুক 4 দিনৰ বাবে ৰাজ্যৰ প্ৰতিটো ধৰ্মীয় স্থানত উদযাপন হ'ব স্বচ্ছ তীৰ্থ উৎসৱ। 22 তাৰিখে আমাৰ সকলোৰে ঘৰত মাটি চাকি হওক, ঘিউ চাকি হওক, আমি ঘৰৰ বাহিৰত আমি প্ৰজ্বলিত কৰিম ভগৱান ৰামৰ পুনৰ আগমনৰ এই উপলক্ষে। 18, 19, 20, 21 জানুৱাৰী তাৰিখে স্বচ্ছ তীৰ্থ উৎসৱ উদযাপনৰ পিছত 22 জানুৱাৰীত প্ৰতিটো ধৰ্মীয় স্থানত আই মাতৃসকলে আগবঢ়াব শৰাই। নামঘৰ ধৰ্মীয় স্থানত আই মাতৃসকলে পৰিৱেশন কৰিব ৰাম বন্দনা। যি কাৰ্যক্ৰম চলি আছে যোৱা 14 জানুৱাৰীৰ পৰা 22 জানুৱাৰীলৈকে স্বচ্ছ তীৰ্থ অভিযান অৱশ্যে এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি তথা গণৰাজ্য দিৱসৰ প্ৰাক্ষণত 25 জানুৱাৰীত প্ৰতিটো সমষ্টিত উলিওৱা হ'ব বাইক ৰেলী, য'ত অংশ ল'ব ৰাজ্যৰ প্ৰতিগৰাকী মন্ত্ৰী আৰু বিধায়কে। সন্মুখত 1000 বাইক লৈ উলিওৱা হ'ব শোভাযাত্ৰা কাৰ্যসূচী। ৰাজ্যিক বিজেপিৰ সপ্তাহজোৰা এনে কাৰ্যসূচীক লৈ স্বাভাৱিকতে দেখা গৈছে ব্যাপক ব্যস্ততা। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।